নমস্কাৰ, হে শ্ৰোতাবৃন্দ, সকলোকে স্বাগতম জনাইছোঁ। আজি কবিতা পাঠৰ কবিতাৰ শিৰোনাম ধূসৰ ৰাতি কেতিয়া পুৱাব। কবি শ্ৰদ্ধাৰ শ্ৰীযুত জিতেন দত্ত, আবৃত্তি শ্ৰীমতী পম্পী কলিতা। আকাশৰ কলীয়া ডাৱৰবোৰ যেন চপৰা চপৰে খহিব ধৰিছে, কিবা অজান আশংকাত মই অকৰা অবৰা, বাকৰুদ্ধ মই বোবা, শ্বাস প্ৰশ্বাস ৰুদ্ধ মই জ্বৰ। কাৰোবাৰ স্পৰ্শত চৈতন্য হৈ হাতত হাত ধৰি যোৱাৰ মানসিকতা নাই, নিৰ্লজ্জ শৰীৰ এটাৰ দৰেই জীয়াই আছোঁ কৃষ্ণচূড়া ফুল হৈ। কাৰোবাৰ যজ্ঞ অপবিত্ৰ কৰি ধোৱা তুলসীৰ পাত হোৱা এয়া জানো মানৱত্বৰ গান? মোৰ সীমাহীন ভাবুক মনটোক সংকীৰ্ণতাৰ দুৱাৰদলিত ভৰি থৈ মই মাথো বোবা হৈ আছো। হাঁহিব মন যায়, হাঁহিব নোৱাৰোঁ, কান্দিব মন যায়, কান্দিবও নোৱাৰোঁ, কাৰণ মই বোবা। সমাজৰ সংকীৰ্ণতা, মানৱৰ নিষ্পেষিতা, দুখীয়াৰ অভাৱগ্ৰস্ততাই মোক বোবা কৰিলেও ধূসৰ ৰাতি যেন নাযায় নোপোৱাই, বাৰে বাৰে কাল সন্ধ্যা ৰাতি কাল ধুমুহাজাকে খেদি আহে নিকিন লোকৰ কাষে। ধন্যবাদ।